ছাত্ৰ-ছাত্ৰীসকল পুনৰবাৰ শুভেচ্ছা জনাইছোঁ আৰু আগবাঢ়িছোঁ অৰণ্য যাত্ৰা পাত্ৰীৰ মাজলৈ। আমি আগৰ ক্লাছত আলোচনা কৰিছিলোঁ যে এখন বিদ্যালয়ত অষ্টম নৱম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলক লৈ শিক্ষক শিক্ষয়িত্ৰীসকলে গৰমৰ বন্ধ উপলক্ষে কাজিৰঙা অভয়াৰণ্য ভ্ৰমণ কৰিবলৈ যাব আৰু তাৰ বাবে এখন ঘৰৰ দুজন ছাত্ৰ-ছাত্ৰী পাহি আৰু পলু সাজু হৈছে। নিৰ্দিষ্ট সময়ত পাহিয়ে নিজৰ যাৱতীয় কাম কাজ কৰি শিক্ষক শিক্ষয়িত্ৰীসকলৰ নিৰ্দেশ অনুযায়ী সকলোখিনি প্ৰয়োজনীয় সামগ্ৰী সামৰি লৈছে। কিন্তু কৰ্মত বা নিজৰ দায়িত্ব পালন কৰিবলৈ এলাহ কৰা পলে কিন্তু যোৱাৰ আগদিনাৰ গধূলিলৈকে নিজৰ বেগটো সাজু কৰি ল'ব নোৱাৰিলে আৰু সন্ধিয়া খেলৰ পৰা আহি চিঞৰ বাখৰ কৰিছে আৰু শেষত মাকে পলৰ বস্তু বাহানি সামৰি বেগটো সাজু কৰিবলগীয়া হৈছে। যি কি নহওক নিৰ্দিষ্ট সময় আহি পালে গতিকে সেই নিৰ্দিষ্ট দিনটোৰ যাত্ৰা আৰম্ভ কৰিব হ'ল। পল আৰু পাহিয়ে মাকৰ ভৰি চুই আশীৰ্বাদ বিচাৰিলে আৰু মাক দেউতাকো দুয়োজনকে শিক্ষক শিক্ষয়িত্ৰীসকলৰ কথা মানি চলিবৰ বাবে নিজৰ প্ৰয়োজনীয় কাম কাজ নিজে কৰি ল'বৰ বাবে আৰু লগতে এখন নামজ্বলা অভয়াৰণ্যলৈ যিহেতু তেওঁলোক যাব সেইখনৰ বিষয়ে প্ৰয়োজনীয় সকলোখিনি জ্ঞান লাভ কৰি নিজৰ জ্ঞানৰ পৰিসৰ বৃদ্ধি কৰিবৰ বাবে পিতৃ মাতৃয়ে দুয়োকে আশীৰ্বাদ দিলে। যথাসময়ত দলটি সাজু হ'ল যাবলৈ আৰু আমাক এতিয়া কৈছে যাত্ৰাৰ আনন্দ পাঠটোৰ যিটো যিখিনি কথা এতিয়া বৰ্ণনা কৰিব সেই কথাখিনি নামকৰণ কৰিছে যাত্ৰাৰ আনন্দ ৰূপেৰে। কেনেকৈ ফূৰ্তি ফাটা হাঁহি আনন্দৰ মাজেৰে দলটো কাজিৰঙা অভিমুখে যাত্ৰা কৰিছে সেইখিনি কথা আমাক এতিয়া বৰ্ণনা কৰিব। বহুত বেছি হুলস্থুল অৰ্থাৎ ফূৰ্তি আনন্দ ফূৰ্তিৰ মাজেৰে বেছ হুলস্থুল আৰু আনন্দৰ মাজেৰে দুয়োখন বাছ আগবাঢ়িছে কাজিৰঙা অভিমুখে। শিক্ষক শিক্ষয়িত্ৰীসকলে বাছত যোৱা ছাত্ৰ-ছাত্ৰীসকলক নিজৰ দায়িত্ব সম্পৰ্কে সচেতন কৰিবৰ বাবে কি কৰিছে তেওঁলোকৰ মাজতে নেতা নেত্ৰী পাতি তেওঁলোকৰ মাজত কিছুমান দায়িত্ব ভগাই দিছে। পাহি আৰু বিদিশাক দায়িত্ব দিছে ছাত্ৰ-ছাত্ৰীৰ সংখ্যা অৰ্থাৎ বাছখনত থকা ছাত্ৰ-ছাত্ৰীৰ সংখ্যা হিচাপ কৰিবৰ বাবে আৰু তেওঁলোকৰ কিবা অসুবিধা হৈছে নেকি, কাৰোবাৰ গা বেয়া লাগিছে নেকি, কাৰোবাৰ পানীৰ প্ৰয়োজন হৈছে নেকি, এই ধৰণৰ কথাবিলাক তদাৰক কৰিবৰ বাবে। বাছখনত সকলোৱে বহুত আনন্দৰে গৈছে, বিশেষকৈ সমনীয়াৰ লগত যোৱাৰ আনন্দ, অকলে যোৱাৰ কথাও বেলেগ আৰু সমনীয়াৰ সৈতে যোৱা কথাও বেলেগ। তাতে শিক্ষক শিক্ষয়িত্ৰীসকল আছে, নিৰ্দিষ্ট শিক্ষক শিক্ষয়িত্ৰীৰ লগত ছাত্ৰ-ছাত্ৰীসকলে সমনীয়াৰ সৈতে যোৱাৰ যিটো আনন্দ সেই আনন্দ ভালধৰণে উপভোগ কৰিছে আৰু তাৰ মাজতে শিক্ষক শিক্ষয়িত্ৰীসকলে পাহি আৰু বিদিশাক যি দায়িত্ব দিছে তেওঁলোকে সেই দায়িত্ব মূৰ পাতি লৈছে। সৌৰভ আৰু আফতাবক দায়িত্ব দিলে খাদ্যবস্তুৰ পেকেট অৰ্থাৎ যিটো পেকেট লাঞ্চ আমি কওঁ পাতলীয়া আহাৰ পেকেট লাঞ্চখিনি অৰ্থাৎ খাদ্যবস্তুৰ পেকেট আৰু পানীৰ বটল ছাত্ৰ-ছাত্ৰীৰ মাজত বিলাই দিবৰ বাবে। যিয়ে সেই কামৰ দায়িত্ব দিলে সৌৰভে কামটো টান পালে আৰু টান পাই কি কৈছে শিক্ষকক কৈছে যে আমাক দিয়া কামটো পাহি আৰু বিদিশাক দিয়ক আৰু পাহি আৰু বিদিশাক যিটো কাম দিছে সেই কামটো সৌৰভহঁতে কৰিব সেইবুলি আৰু তেতিয়া লগতে কৈছে যে যদি ল'ৰা ছোৱালীবিলাকবোৰে উৎপাত কৰে হুলস্থুল কৰে তেতিয়া সৌৰভহঁতে তেওঁলোকক শাসন কৰিব পাৰিব সেইবাবে পাহি আৰু বিদিশাক দিয়া দায়িত্বটো সৌৰভ আৰু আফতাবহঁতে কৰিবলৈ বিচাৰিছে। মানে সৌৰভ আৰু আফতাবৰ কথাটো হ'ল যে তেওঁলোকক যি দায়িত্ব দিছে সেই দায়িত্ব কৰিবলৈ তেওঁলোক সক্ষম নহয়। যেতিয়া তেওঁলোকৰ পৰা তেনেধৰণৰ কথা এষাৰ শুনিলে অৰ্থাৎ আপত্তি শুনিলে তেতিয়া সৌৰভৰ কথাটো আফতাবেও হৈ পৰিছে। সেই কথাতে অংকৰ শিক্ষক ৰঞ্জিত হাজৰিকা ছাৰৰ অকণমান খং উঠিল। শিক্ষকৰ অসন্তুষ্ট হোৱাটো স্বাভাৱিক, কাৰোবাক দায়িত্ব দিছে অন্ততঃ চেষ্টা কৰিম বুলিও কামটো কৰিবলৈ হাতত লোৱা উচিত। গতিকে অংকৰ শিক্ষক ৰঞ্জিত হাজৰিকা ছাৰে খং কৰিলে, খং কৰি কৈছে যে কামত ল'ৰা ছোৱালী বুলি কোনো ভাগ নাই, যাক যি কামৰ দায়িত্ব দিয়া হৈছে সকলোৱে কৰিব লাগিব, কোনো কাম ল'ৰাৰ কাম বা ছোৱালীৰ কাম বুলি থাকিব নোৱাৰে আৰু সৌৰভৰো আফতাবক যি কামৰ দায়িত্ব দিয়া হৈছে সেই কাম তেওঁলোকে পালন কৰিব লাগিব, কিয়নো পাহি আৰু বিদিশাক যেতিয়া কামৰ দায়িত্ব দিছে পাহি আৰু বিদিশাই কিন্তু নিজৰ কাম লৈ আপত্তি নাই কৰা, তেনেস্থলত সৌৰভ বা আফতাবে আপত্তি কৰাৰ কাৰণটো ক'ত আছে? আনকি পাহি আৰু বিদিশাক যদি
পৌরোহিত্যক দিয়া কামটো কৰিবলৈ দিয়া হয় তেওঁলোকে সুচাৰুৰূপে সেই কামটো পালন কৰিব গতিকে কাম যাক যি ধৰণে দিয়া হৈছে সেই ধৰণে কৰিব লাগিব কোনোবাই কাম নোৱাৰোঁ বুলি নিজৰ দুৰ্বলতা প্ৰকাশ কৰিলে নহ'ব সেইবুলি অংকৰ শিক্ষক ৰঞ্জিত হাজৰিকা ছাৰে অকণমান টান কথাৰে সৌৰভক ধমকি দিছে গতিকে যেতিয়া শিক্ষকৰ পৰা তেনে এষাৰ কথা শুনিলে তেতিয়া সৌৰভে হ'ব হ'ব পাৰিম পাৰিমকৈ শলাগি লৈছে আৰু তেতিয়া তেওঁলোকৰ কথা শুনি বাকী ছাত্ৰ ছাত্ৰীসকলে হাঁহিছে এইখিনিতে মই এটা কথা কৈ যাওঁ এই যে অংকৰ শিক্ষক ৰঞ্জিত হাজৰিকা ছাৰে ক'লে কথাষাৰ সেই কথাষাৰ হয়তো দিব পাৰে যে কামত ল'ৰা ছোৱালী বুলি ভাগ নাই কথাষাৰ কোনে কেতিয়া কাক কৈছিল বা কথাষাৰ কোনে কি প্ৰসংগত কৈছিল সেইধৰণে প্ৰশ্ন দিব পাৰে অথবা এনেকৈও দিব পাৰে সৌৰভ আৰু আফতাবে যেতিয়া নিজক তেওঁলোকক দিয়া কামটো কৰিবলৈ আপত্তি কৰিছিল তেতিয়া শিক্ষকজনে কি বুলি কৈছিল সেইধৰণৰ প্ৰশ্ন দিব পাৰে তোমালোকে এনেকুৱা কথাখিনি পালে চাই যাবা কোনে কেতিয়া কৈছিল বা কি বুলি কৈছিল এইধৰণৰ কথাবোৰ অকণমান মন দি চাবা তেতিয়া বিজ্ঞানৰ শিক্ষয়িত্ৰী মালবিকা বাইদেউৱে মাত লগালে ক'লে যে ছাত্ৰ ছাত্ৰীসকলক উদ্দেশ্যি কিবা এটা ক'বলৈ বিচাৰিলে বাইদেউৰ মাত শুনি সকলো নীৰৱ হৈ গ'ল আৰু কৈছে বাইদেউৱে তেতিয়া মালবিকা বাইদেউৱে কি বুলি কৈছে যে ছাত্ৰ ছাত্ৰীসকলক এইকেইদিন শিক্ষক শিক্ষয়িত্ৰীসকলে সম্পূৰ্ণ তদাৰক কৰিব পৰ্যবেক্ষণ কৰিব কোনে নিজৰ দায়িত্ব পালন কৰিব পাৰিছে কোনে নাই পৰা কোনে কিমান ধুনীয়াকৈ বা নিয়াৰিকৈ কামখিনি সম্পাদন কৰিছে কোনে শিক্ষকসকলক সহযোগ কৰিছে এই গোটেইখিনি কথা আটাইখিনি কথা তেওঁলোকে চাব সমনীয়াৰ লগত ভাল ধৰণে মিলিজুলি আছেনে নাই শিক্ষকৰ কথা শুনি চলিছেনে নাই কি দেখিলে বা কি অভিজ্ঞতা লাভ কৰিলে এই গোটেইখিনি কথা শিক্ষকসকলে পৰ্যবেক্ষণ কৰিব আৰু ছাত্ৰ ছাত্ৰীসকলেও নিজে দেখা শুনা বা লাভ কৰা অভিজ্ঞতাৰ কথা নিজৰ বোকা বহীত লিখিব লাগিব সেইবুলি মালবিকা বাইদেউৱে ছাত্ৰ ছাত্ৰীসকলক উদ্দেশ্যি কথাখিনি কৈছে আৰু বাইদেউৰ কথা পালন কৰিম বুলি আৰু বাইদেউৱে যিধৰণে নিৰ্দেশ দিছে অভিজ্ঞতা লিখি যাবৰ বাবে সেই সকলোখিনি কাম কৰিম বুলি ছাত্ৰ ছাত্ৰীসকলেও সেই বাইদেউৰ লগত সন্মতি জনাইছে তাৰপিছতে অসমীয়া বিষয়ৰ শিক্ষক তপন বৰুৱা ছাৰে আৰম্ভ কৰিছে তপন বৰুৱা ছাৰ শিক্ষক ছাত্ৰ ছাত্ৰীসকলক উদ্দেশ্য কৰি দিয়ে বুলি কৈছে যে সকলোৱে জানে যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান হৈছে এশিঙীয়া গঁড়ৰ বাবে বিখ্যাত কিন্তু কথাটো হ'ল অকল এশিঙীয়া গঁড়ৰ কাৰণে বিখ্যাত কাজিৰঙা উদ্যান কিন্তু কেৱল মাত্ৰ এশিঙীয়া গঁড় চাবৰ বাবেই শিক্ষকসকলে ছাত্ৰ ছাত্ৰীসকলক কাজিৰঙালৈ অনা নাই বা কেৱল মাত্ৰ জীৱ জন্তু গছ গছনি চাবলৈকে অভয়াৰণ্যখনলৈ অনা নাই বৰঞ্চ গছ আমাৰ কাৰণে কিমান প্ৰয়োজন প্ৰকৃতি যে মানুহৰ কাৰণে কিমান অপৰিহাৰ্য উপাদান সেইখিনি কথা বুজাবৰ বাবেহে কাজিৰঙাৰ দৰে এখন উদ্যানলৈ ছাত্ৰ ছাত্ৰীসকলক অনা হৈছে কৈছে যে তোমালোকে অৰণ্যৰ গছ গছনি লতা তৃণ সকলোবোৰ ভালদৰে চাবা আমাৰ পৃথিৱীখনত কোনো বস্তু এনেই সৃষ্টি হোৱা নাই পৃথিৱীত যিমান বস্তু আছে প্ৰত্যেকৰে কিবা নহয় কিবা এটা অৱদান সম্পূৰ্ণ জগতখনলৈ আছেই গতিকে পৃথিৱীত থকা প্ৰত্যেকটো জীৱ জৰা প্ৰত্যেক বস্তুৰে উপাদান বা অৱদানৰ সমষ্টিয়ে সমগ্ৰ জীৱকুল জীয়াই আছে বৰ্তি আছে প্ৰতিজোপা গছৰ যিদৰে আমাৰ কাৰণে প্ৰয়োজন হয় কাৰোবাৰ পৰা আমি কাঠ পাওঁ কোনোবা গছৰ পৰা ফল মূল পাওঁ কোনোবা গছৰ পাত ব্যৱহাৰ কৰা হয় কোনোবা গছে আমাক অন্য ধৰণে উপকাৰ কৰে গতিকে প্ৰত্যেকজোপা গছে আমাক ফল দিয়ে বা নিদিয়ে গছৰ ডাল পাত বা ছাল আমি ব্যৱহাৰ কৰোঁ বা নকৰোঁ গা গছ আমাৰ কামত আহক বা নাহক কিন্তু গছৰ আটাইতকৈ ডাঙৰ উপকাৰটো হৈছে গছে আমাক জীৱৰ বাবে জীয়াই থাকিবৰ বাবে প্ৰয়োজন হোৱা অম্লজানৰ যোগান ধৰে সেইটো গছৰ আটাইতকৈ ডাঙৰ সহায় গতিকে কৈছে ছাৰে কি বুলি কৈছে চোৱা প্ৰতিজোপা গছৰ যিদৰে প্ৰয়োজন তেনেদৰে কীট পতংগৰো প্ৰয়োজন পৃথিৱীখনত কীট পতংগৰো প্ৰয়োজন আছে ভেকুলীয়ে যেনেকৈ শস্যৰ উপকাৰী পোক পৰুৱা খাই নষ্ট কৰে সাপেও কিছুমান অতিমাত্ৰা বাঢ়ি যোৱা কীট পতংগ খায় বা অতি খুব বেছি বাঢ়ি যোৱা ভেকুলীখিনি খাই জীৱকো ৰক্ষা কৰিছে বা তেনেধৰণে সকলো জীৱই ইটোৰ ওপৰত সিটোৰ নিৰ্ভৰ কৰি জীয়াই থাকে যেতিয়া শৃংখল সেই শৃংখলডালৰ সমষ্টিয়ে হৈছে মানৱ জীৱন গতিকে কৈছে গছ আৰু জীৱই বায়ুত থকা এঙাৰ গেছ সেৱন কৰে আৰু অম্লজান বায়ুত এৰি দিয়ে অম্লজানে মানুহক সুস্থ শৰীৰে জীয়াই থাকিবৰ বাবে সহায় কৰে গতিকে অম্লজানৰ অবিহনে মানুহে কেতিয়াও উশাহ নিশাহ লৈ জীয়াই থাকিব নোৱাৰে সেইবাবে গছ আৰু জীৱকুলে আমাক অম্লজানৰ যোগান ধৰি আমি জীয়াই থকা উশাহ নিশাহ লৈ ভাল ধৰণে জীৱন ধাৰণ কৰাত মানুহক সহায় কৰে
কৈছে আকৌ চোৱা উদাহৰণ দিয়ে যে আমি চিকিৎসালয়ত বহু ৰোগীক মুখত অম্লজানৰ মুখা পিন্ধাই উশাহ নিশাহ স্বাভাৱিকভাৱে লোৱাত সহায় কৰা দেখোঁ। সাগৰ তৈললৈ যোৱা ডুবাৰুসকলে মুখত অম্লজানৰ চুঙা পিঠিত মুখত ডুবাৰুসকলে অম্লজানৰ চুঙা পিঠিত বান্ধি লৈ যায়, কিন্তু বিনামূল্যেতো আমি অম্লজান লাভ কৰোঁ। যিবোৰ ঠাইলৈ আমি নাযাওঁ সাধাৰণভাৱে জীয়াই থাকিবৰ বাবে আমি কোনো মূল্য নিদিয়াকৈ বা অন্যান্য সামগ্ৰী যোগান নোহোৱাকৈয়ে আমি অম্লজান লাভ কৰোঁ। গতিকে য'তেই নাথাকোঁ কমেও 35% অম্লজান আমাক লাগে, নহ'লে শৰীৰ সুস্থভাৱে চলি থাকিব নোৱাৰে। গতিকে একোখন অৰণ্যত হৈছে বহুত বেছি গছৰ সমষ্টি, সেইকাৰণে অৰণ্য এখনক এখন মানুহৰ হাওঁফাঁৰ লগত তুলনা কৰা হৈছে। মানুহৰ হাওঁফাঁৰে যিদৰে উশাহ নিশাহৰ জৰিয়তে মানুহক সুস্থভাৱে জীয়াই থকাত অকণো মানে কষ্ট নোপোৱাকৈ জীয়াই থকাত সহায় কৰে, ঠিক সেইধৰণেই অৰণ্য এখনৰ গছ গছনিও মানুহক এটা সুস্থ বাতাৱৰণ দান কৰাত সহায় কৰে। গতিকে একোখন অৰণ্যক বা গছ গছনিক সুৰক্ষা দিয়াৰ দায়িত্ব হৈছে মানৱ সমাজৰ। গতিকে শিক্ষকজনে কৈছে যে গছে ফল দিয়ে, আমাক ছাঁ দিয়ে বা অন্যান্য উপাদানৰ জৰিয়তে আমাক সহায় কৰে, কিন্তু যিবোৰ গছে আমাক ফলো নিদিয়ে বা সেজবা গছৰ পৰা আমি ছাঁও বেছিকৈ লাভ কৰিব নোৱাৰোঁ, অন্যান্য উপাদানো আমাক বহুত বেছি যোগান নধৰে, ধৰি লোৱা আমি সেজবা গছৰ কাঠ ব্যৱহাৰ কৰিবগৈ নোৱাৰোঁ, হয়তো কাঠখিনি উপযোগী নহয় যাৰ বাবে আমাৰ বিভিন্ন সামগ্ৰী তৈয়াৰ কৰাত খুব বেছি প্ৰয়োজন নহয়, সেইবোৰ গছেও কিন্তু আমাক আটাইতকৈ ডাঙৰ উপকাৰ কৰি আছে, সেয়া হৈছে অম্লজানৰ যোগান ধৰিছে। ফল নিদিয়া গছেও আমাক জীয়াই থকাৰ প্ৰধান সমল অম্লজান দিয়ে, গতিকে গছ থাকিলেহে মানুহ থাকিব এই কথাষাৰ সম্পূৰ্ণৰূপে শুদ্ধ কথা। গতিকে গছক সুৰক্ষা দিয়াৰ বা অৰণ্যক সুৰক্ষা দিয়াৰ দায়িত্ব হৈছে সম্পূৰ্ণ মানৱ সমাজৰ, কিন্তু এতিয়া কি হৈছে বিভিন্ন কাৰণত গছ গছনি কাটি ধ্বংস কৰা হৈছে, যাৰ বাবে সমগ্ৰ জীৱকুল এক প্ৰতিকূল অৱস্থাৰ মাজলৈ গৈ আছে, মানুহৰ বাবে ভাবুকিৰ সৃষ্টি হৈ আহিছে যে এনেকৈ যদি গছ গছনি ধ্বংস হৈ যায় এসময়ত হয়তো মানৱ জাতি জীয়াই থকাটো একেবাৰে কষ্টসাধ্য হৈ পৰিব, অক্সিজেনৰ ইমানেই অভাৱ হৈ যাব যে মানুহে কেতিয়াও সাধাৰণভাৱে জীৱন ধাৰণ কৰিব আৰু নোৱাৰিব, সুস্থভাৱে নিজকে জীয়াই ৰাখিব নোৱাৰিব। সেইবাবে শিক্ষকে কি বুলি কৈছে যে ৰাতিপুৱা পিছদিনা যিদিনাখন গৈ পাবগৈ কাজিৰঙা তাৰ পাছদিনাই দুখ পোকালিতে উঠি অৰণ্যৰ ভিতৰলৈ ছাত্ৰ ছাত্ৰীসকলক লৈ যাব আৰু যিমানখিনি কথা তেওঁলোকে জানিব খোজে সকলো প্ৰশ্নৰ উত্তৰ অৰণ্যৰ ভিতৰতে পাব, সকলো প্ৰশ্নৰ উত্তৰ ছাত্ৰ ছাত্ৰীসকলে লিখি ৰাখিব লাগিব আৰু সেইবাবে শিক্ষকজনে সকলোকে পুৱা 4 বজাত সাজু হ'বলৈ আহ্বান জনাইছে আৰু কৈছে যে যিখিনি প্ৰয়োজনীয় সামগ্ৰী, ধৰি লওক টোকা বহী এখন, কলম এটা বা পানীৰ বটল হওক, আৰামদায়ক জোতাযোৰ, এই ধৰণৰ বস্তুখিনি লগত লৈ ল'বলৈ কৈছে যাতে অৰণ্যৰ ভিতৰলৈ ছাত্ৰ ছাত্ৰীসকলে যাওঁতে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন হ'বলগীয়া নহয়। যেতিয়াই শিক্ষকৰ পৰা ৰাতিপুৱা 4 বজাত উঠাৰ কথা শুনিলে তেতিয়াই সকলো ছাত্ৰ ছাত্ৰীৰ মাজত বুবুকা আৰম্ভ হ'ল, কাৰণ ভাবিছে যে এনেই গৰমৰ বন্ধ, তাতে আকৌ পৰীক্ষাও নাই আৰু ইফালে আহিছে আকৌ ফুৰিবলৈ, গতিকে তেনে এটা দিনতো 4 বজাতে কিয় উঠিব লাগে, সেইবুলি ছাত্ৰ ছাত্ৰীসকলৰ মনত অকণমান অসন্তুষ্টিৰ সৃষ্টি হৈছে। সেইবাবে সকলোৱে বুবু বাবাকৈ কৰোঁতে কৰোঁতে লাহেকৈ কোলাহলৰ সৃষ্টি হ'ল, অকণমান হুলস্থলীয়া পৰিৱেশ এটাৰ সৃষ্টি হ'ল। পলে চিঞৰিয়ে দিলে 4 বজাতে, হে ভগৱান, বহুতৰে আপত্তি আৰম্ভ হ'ল, কলে যে চিঞৰিলে তেনেদৰে বহুতৰ আপত্তি আৰম্ভ হ'ল যে 4 বজাত ৰাতিপুৱা উঠি যোৱাটো অকণমান কষ্টৰ কাম এনেকৈ বুলি ভাবিলে, তেতিয়া তাতে পৰীক্ষা নাই, আহিছেও আকৌ ফুৰিবলৈ, গতিকে সেই সময়ত 4 বজাতনো কিয় উঠিব লাগে, অলপ আৰাম কৰি শুব পৰা হ'লে ভাল আছিল, সেই ধৰণৰ সুবিধা বিচাৰি সকলোৱে আপত্তি আৰম্ভ হৈছে। তেতিয়া মালবিকা বাইদেউ সুধিলে, যেতিয়া আপত্তি কৰিলে ল'ৰা ছোৱালী বিশেষকৈ ল'ৰাবিলাকে আপত্তি কৰিলে, তেতিয়া মালবিকা বাইদেউ সুধিছে যে অৰণ্যত থকা গড় হাতী বাঘ আদি চাবলৈ বা হৰিণা পহু চাবলৈ কাৰ কাৰ মন আছে, তেতিয়া সকলোৱে হাত দাঙিলে, সকলোৰে আকৌ সেইখিনি চাবলৈও মন আছে, সকলোৱে জীৱ জন্তু চাবলৈ বিচাৰে, অৰণ্য সৌন্দৰ্য সকলোৱে উপভোগ কৰিবলৈ বিচাৰে। আৰু যেতিয়া সকলোৱে হাত দাঙিলে তেতিয়া বাইদেৱে পুনৰ সুধিছে, তেনেহ'লে 4 বজাত কোন কোন উঠিবা, কিছুমানে হাত তুলিলে কিন্তু কিছুমানে নুতুলিলে, তেতিয়া বাইদেৱে ক'লে যে ঠিক আছে,
যিখিনিয়ে বা যিসকল ছাত্ৰ ছাত্ৰীয়ে হাত তুলিছে মানে 4 বজাত সাজু হ'ব পাৰিব তেওঁলোকক অৰণ্যৰ ভিতৰলৈ নিব, জীৱ জন্তু চাবলৈ নিব, আৰু যিসকলে যাব নোৱাৰে, যিসকলে উঠিব নোৱাৰে সেইসকল থাকি যাব। সেই কথা শুনি আৰু সকলোকে শুবলৈ দিম বুলি ক'লে। বাইদেউৰ মুখত তেনেধৰণৰ কথা শুনি সকলোৱে এলাহ এৰি দিলে আৰু কি কৈছে, নাই নাই আমি সকলো উঠিম বুলি সকলোৱে সমস্যৰে সন্মতি জনাইছে। গতিকে সেইধৰণৰ হাঁহি আনন্দৰ মাজেৰে বাছ দুখন গৈ ইতিমধ্যে কাজিৰঙা অভয়াৰণ্য পাবৰ হ'ল। গতিকে আমি এই কথাখিনিত কি আলোচনা কৰিলোঁ, কি পালোঁ, যে হাঁহি ফূৰ্তিৰ মাজেৰে দুখন বাছ কাজিৰঙা অভিমুখে আগবাঢ়িছে। আৰু ইয়াৰ পাছত আলোচনা কৰিব অভয়াৰণ্যখনত সন্মুখীন হোৱা আন কিছুমান অভিজ্ঞতাৰ কথা। মই তোমালোকক পুনৰ কৈছোঁ, যিখিনি সংলাপ দিয়া হৈছে, কোনে কেতিয়া কাক কৈছিল বা কি প্ৰসংগত কৈছিল বা সংলাপটো কেতিয়া কৈছিল অথবা শিক্ষকজনে কি বুলি কৈছিল, ছাত্ৰসকলে বা ছাত্ৰীসকলে কি বুলি কৈছিল, এই ধৰণৰ প্ৰশ্ন দিব পাৰে। তোমালোকে পাঠটো মন দি পঢ়িবা, প্ৰথমতে ডাঙৰ ডাঙৰকৈ চিঞৰি চিঞৰি পঢ়িবা আৰু তাৰ পাছত এইখিনি কথা গুৰুত্ব দি চাবা। ইয়াৰ পাছৰখিনি পাছৰ ক্লাছত আলোচনা কৰিম।